তো গাইজ আমি যাম এতিয়া বৰশী বাব আৰু বৰশী বাব যোৱাৰ আগতে এইফালে আছে মিগেন আৰু মই আৰু এইফালে আছে আমাৰ নিয়ৰে বৰশী বহি আছে আৰু যাম বৰশী বোৱাৰ আগতে আমি পাৰিম বল্লো পাৰবে যাইছোঁ আৰু এই বল্লো নাপালতে নিয়ৰে বৰশী বহি আছে চাওঁ বাবু চাওঁ এনে গাইজ কি দেখুৱাই আছে আৰু আপোনালোকক ইমান মানে অস্তাদি নহয় আৰু আমি এতিয়া যাম বল্লো পাৰবে আৰু এইফালে মোৰ কাণখনৰ অৱস্থা চাচোন বল্লো পাৰিব যায় কাণখনত বেয়া কাম উঠিছে বল্লো এখন পাৰি লৈ হ'লেও আৰু এইফালে মোক কাণত বঢ়িয়া কাৰণে কাম ফুলি আছে আৰু এটা বল্লো কামৰ খাব লাগিলে যি দাউৰে তোৰ বল্লো পাৰবে আছে এনেকৈ তো ফাইনেলি এইখন বল্লো খুব সুন্দৰকৈ গা পা ধুই মেলি ভাত চাত খাই কিনে আহি গ'লোঁ আবেলি পৰত বৰশী বাব আৰু এইফালে এইটো খালটো দেখিছে পুনি পৰিছে তো কি মাছ পাওঁ আপোনালোকক দেখাই আছোঁ ধুনীয়াকৈ এতিয়া বৰশী বাই আছোঁ আৰু এইফালে এইটো শ'ল মাছ দেখিছে না আৰু কিবা কাৰণে পাইছোঁ আপোনালোকক সকলো শেষত দেখাই আছোঁ আমাৰ এতিয়া বৰশী বাব হৈ গ'ল এতিয়া আহি আছোঁ আমি ঘৰত আৰু মাছে নাপালেগৈ কিবাকৈ কেইটামান পাইছোঁ তো সৰু দেখাই দিয়া কি মাছ পাইছোঁ এয়া কিবাকৈ 1 কেজিমান পাইছোঁ খাবই শ'ল আৰু গৰৈ কিবাকৈ গাইজ পাইছোঁ আৰু 1 কেজিমান তো আজিৰ ভিডিঅ'টো এইখিনি আছিল কেনে পালে কমেণ্ট কৰি জনাব আজিলৈ বাই বাই গাইজ